প্ৰিয় ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ তোমালোকক গণিত পাঠ্যলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত তৃতীয় শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ পাঠ নং চাৰি সংখ্যাৰ ধাৰণা পাঁচশ একৰ পৰা নশ নিৰান্নব্বৈলৈ পৃষ্ঠানং তেষষ্ঠীৰ সমাধান লৈ আহিছে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি অহা তোমালোকৰ গণিত পাঠ্যপুথিৰ ছিক্সটি থ্ৰী পেজত থকা গণিতসমূহ আমি শিকোঁ প্ৰথমে আছে সংখ্যাৰ বিস্তৃত ৰূপ চাই সংখ্যাবোৰ লিখা প্ৰথমতে আছিলে ছশ যোগ সাত সত্তৰ যোগ ন সমান সমান ছশ ঊনাশী বিস্তৃত প্ৰে আছে একক দশ শতক ছয় শত আৰু কি আছে সত্তৰ আৰু ন শতকৰ ঘৰত কি আছে ছয় আৰু দহ গৃহত সাত এককৰ ঘৰত ন ন একক দহৰ ঘৰত আছে সাত আৰু শতকৰ ঘৰত আছে ছয় এতিয়া আমি বাকী অংকবোৰ কৰোঁ মই এই পেজটো এটা জেৰস্কপি কৰি দিছোঁ তাত তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ এইটো আছিলে সাতশ যোগ ষাঠি যোগ শূন্য ইয়াত কি আছে একক শতকৰ কিমান আছে সাত আৰু দশকত ছয় আৰু এককত শূন্য আমি দেখিলোঁ এককত শূন্য দশকত আছে ছয় আৰু শতকত সাত সাতশ ষাঠি এইটো এককত আছে কি আট দশকত আছে তিনি শতকত আছে চাৰি চাৰিশ আঠত্ৰিছ এইটো আছে পাঁচশ যোগ শূন্য যোগ চাৰি আমি এইদৰে কৰিব এইদরে শতকত কিমান আছে পাঁচ দশকত শূন্য এককত চাৰি তাৰমানে পাঁচশ চাৰি আছিলে আঠশ যোগ চল্লিছ যোগ সাত তাৰমানে শতকত কিমান আছে আঠ দশকত চারি এককত সাত আটশো সাতচল্লিশ তারপর তিনশো যোগ বিশ যোগ পাঁচ এটা হব তো নশ যোগ দশ যোগ ছয় এটা হব নশ ষোলো এরপর নশ যোগ নব্বই যোগ শূন্য এককত আছে শূন্য দশকত আছে নয় শতকত নয় নশ নব্বই এতিয়া সেইটো কৰোঁ যুগ্ম সংখ্যাবোৰত ঘেৰ দিয়া ইয়াত কিছুমান সংখ্যা দিয়া আছে আমি যুগ্ম যিবিলাক যুগ্ম সেইবিলাকত ঘেৰ দিব লাগে ইয়াৰ আগতে ভিডিঅ' এটাত মই যুগ্ম যুগ্ম বিষয়ে বুজোৱা হৈছিল তোমালোকে সেই ভিডিঅ'টো চাইছা চাগে তথাপি মই আকৌ এবাৰ অলপ আভাস দি দিছোঁ তোমালোকক ছাত্ৰ ছাত্ৰীসকল আমি আকৌ এবাৰ বুজি লওঁ যুগ্ম সংখ্যা মানে কি যিবোৰ সংখ্যাৰ এককৰ ঘৰৰ অংকটো শূন্য দুই চাৰি ছয় বা আঠ থাকে তেনে সংখ্যাবোৰ হৈছে যুগ্ম সংখ্যা উদাহৰণস্বৰূপে ধৰা পাঁচশ চল্লিছ এটা ল'লোঁ এই পাঁচশ চল্লিছৰ যদি আমি এক এককৰ ঘৰত কিমান আছে শূন্য দশকত কিমান আছে চাৰি আৰু শতকত পাঁচ এককৰ অংকটো আমি কি দেখিলোঁ শূন্য যুক্ত শূন্য আছে সেখানে পাঁচশ চল্লিশটি কি হব যুগ্ম পাঁচশ বাষষ্ঠি এই এককত কি আছে দুই দশকত ছয় শতকত পাঁচ পাঁচশ বাষষ্ি আমি যেহেতু দেখলে এককর অঙ্ক দুই তো এক অঙ্ক দুই হলে নিশ্চয় যুগ্ম হব তে এইটার কি হব পাঁচশ বাষষ্টিও কি হব যুগ্ম যুগ্ম সংখ্যা যদি তোমালোকৰ এইদৰে বুজিবলৈ অসুবিধা হয় মই আৰু এটা ইজি উপায় দি দিছোঁ যেনেকৈ পাঁচশ বাষষ্ঠি এককৰ ঘৰৰ অংকটো শূন্যত যুগ্ম হ'বই আৰু যদি বেলেগ থাকে যেনেকৈ এককত কি আছে দুই আছে এককৰ ঘৰৰ অংকটো কি দুই তাৰপিছত কি কৰিবা তুমি দুডাল এইদৰে আঁচ পাৰি দিবা তাৰপিছত আপুনি জোৰ জোৰ কৰিব পাৰোঁ এক দুই জোৰ কৰিব পাৰিলো নাই জোৰ জোৰ কৰিব পাৰোঁ তেনেহ'লে কি হ'ব যুগ্ম তাৰমানে পাঁচশ বাষষ্ঠিটো যুগ্ম আৰু আৰু এটা সংখ্যা লৈছোঁ ধৰা সাতশ পঁচিছ ইয়াত আমি এককৰ অংকটো কি আছে পাঁচ পাঁচটা পাঁচ এক দুই তিনি চাৰি পাঁচ তাৰ জোৰ জোৰ কৰিলোঁ এযোৰ এই দুটা এযোৰ এটা থাকি গ'ল যোৰ জোৰ কৰাৰ পিছত যদি এটা বাকী থাকি যায় তেনেহ'লে কি হৈ যাব অযুগ্ম তাৰমানে সাতশ পঁচিছটো কি হ'ব অযুগ্ম আমি আৰু এটা উদাহৰণ লৈ বুজিব চেষ্টা কৰিছোঁ যেনেকৈ ধৰা আঠশ চৈধ্য ইয়াৰ একক দহক শতক এইটো একক এইটো দশক এইটো শতক এককত কি আছে চাৰি চাৰিটা আজ পাৰিব এক দুই তিনি চাৰি এতিয়া জোৰ জোৰ কৰে এক দুই এযোৰ হ'ল এক দুই এযোৰ হ'ল জোৰ জোৰ কৰাৰ পিছত কিবা বাকী থাকিল নেকি বাকী নাই নাই তেনেহ'লে আঠশ চৈধ্যটো কি হ'ব যোগ এতিয়া আহে আমি গণিত মোৰ কৰোঁ ইয়াত আছে ছশ আঠষষ্ঠি ইয়াৰ এককৰ অংকটো কি আছে আঠ যিহেতু আঠ আছে সে কারণে কি হবে এই যুগ্ম কারণ আমি জানো যদি কোনো সংখ্যার এককর অঙ্কটো শূন্য দুই চারি ছয় বা আট থাকে এই যুগ্ম হব এ শূন্য আছে এটাও যুগ্ম হব এটা তিনি আছে এককর অঙ্কটা নহব এই শূন্য আছে এককর অঙ্কটো যুগ্ম হব এটা একক অঙ্কটো পাঁচ আছে যুগ্ম নহব এটা এককর অঙ্কটো আট আছে নশ কি কোথায় যুগ্ম এটা একক অঙ্কটো দুই আছে পাঁচশো কি করি যুগ্ম এয়ার একক অঙ্ক দুই আছে তার মানে ছশ বিয়াল্লিশ টাকা হব যুগ্ম এই একক অঙ্ক ন আছে নহব এয়ার একক অঙ্কটা তিনি আছে যুগ্ম নহব এয়ার একক অঙ্ক চারি আছে তার মানে আটশো চৈদ্ট যুগ্ম এই সংখ্যাটোর এককের অঙ্কটি কি আছে চারি আছে তার মানে আটশো চৌষট্টি টাকা হব যুগ্ম সাতশো বাউন্নটার একক অঙ্ক কি আছে দুই তেনেহলে সাতশো বা কি হব যুগ্ম এইটো এই সংখ্যাটার একক তিনি আছে থাকিব যুগ্ম নহ'ব অযুগ্ম হয় অহা আটাইতকৈ সৰু সংখ্যাটোত এনেকৈ ৰাউন চিন ধৰণে আৰু আটাইতকৈ ডাউন সংখ্যাটো এনে বৰকাৰ ধৰণে ঘেৰা দিয়ে যেনেকৈ ইয়াত সংখ্যাকেইটা আছে পাঁচশ একৈছ পাঁচশ নব্বৈ পাঁচশ একচল্লিছ পাঁচশ পয়ষষ্ঠি আৰু পাঁচশ ছিয়াশী তে এই কোন আটাইতকৈ প্ৰথম আমি সৰু সংখ্যাটো উলিয়ালোঁ সৰুটো কি আছে আমি কিদৰে বুজি পাম তাৰমানে কি চাব লাগিব প্ৰথমে আমি একক দহ শতকৰ অংকটো চাব ইয়াত শতকত পাঁচ আছে একক ইয়াৰ শতকত পাঁচ আছে ইয়াৰো শতকত পাঁচ আছে ইয়াতো শতকত পাঁচ আছে ইয়াৰো শতকত পাঁচ আছে তেতিয়া আমি কি চাব লাগিব দশকৰ অংকটো একক দশক দশকত কি আছে দুই ইয়াত আছে ন ইয়াত আছে চাৰি ইয়াত আছে ছয় ইয়াত আছে আঠ ত' সৰু কোনটোত আছে সৰু নিশ্চয় দুই তেনেহ'লে এইটো সৰু হ'ব আৰু ডাঙৰ দশকত কি আছে ন এইটো ডাঙৰ সেইকাৰণে এইটো ডাঙৰ হ'ব এইবোৰ এই বাকীবোৰ অংক কৰাৰ আগতে অহা আমি আকৌ ভালদৰে বুজি লওঁ পিছৰ অংকটোত কি আছিলে ছশ চল্লিছ ছশ বত্ৰিছ ছশ সাতাশী ছশ তেৰ আৰু ছশ ষাঠি আমি প্ৰথমে ছশ চল্লিছটোত একক দশক শতকত সজাই লৈ এইটো একক এককত কি আছে শূন্য দশকত কি আছে চাৰি আৰু শতকত ছয় ঠিক সেইদৰে ছশ বত্ৰিছটো এককত কিমান হ'ব দুই দশকত কিমান আছে তিনি শতকত ছয় ছশ সাতাশীটো এককত কিমান আছে সাত দশকত সাত শতকত ছয় ছশ তেৰটো এককত কিমান আছে তিনি দশকত এক শতকত ছয় ছশ ষাঠিটো এককত কিমান আছে শূন্য দশকত ছয় শতকতো ছয় এতিয়া আমি প্ৰথমে ধৰা আটাইতকৈ ডাঙৰ সংঘৰ উলিয়ালোঁ ডাঙৰ সংঘটি প্ৰথমে আমি শতকৰ ঘৰটো চাব লাগিব শতকত কি আছে ছয় ইয়াতো ছয় ইয়াতো ছয় ইয়াতো ছয় ইয়াতো ছয় তেনেহ'লে সমান আছে শতকৰ প্ৰতিটো সংখ্যাৰ সেইকাৰণে তেতিয়া আমি কি চাব লাগিব দশকৰ অংকটো দশকৰ ঘৰৰ অংকটো কি আছে ইয়াত আছে চাৰি ইয়াত আছে তিনি ইয়াত আছে আঠ ইয়াত আছে এক ইয়াত আছে ছয় আটাইতকৈ সৰু কোনটো আছে আটাইতকৈ সৰু হ'ব এক তাৰমানে ছশ তেৰটো আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ দশকৰ অংগৰ কোনটোত আছে ইয়াত আছিল এক ইয়াত তিনি ইয়াত চাৰি ইয়াত আঠ ইয়াত ছয় আঠ তাৰমানে ছশ সাতাশীটো হ'ব আটাইতকৈ ডাঙৰ সংখ্যা এইটো আমি বৰ্গা চিন্ধিব লাগিব এতিয়াহে আমি বাকীবোৰ কৰোঁ ইতিমধ্যে ছশ চল্লিছ ছশ বত্ৰিছ ছশ সাতাশী ছশ তেৰ ছশ ষাঠিৰ ভিতৰত আটাইতকৈ সৰু কোনটো পালোঁ আমি এইটো ছশ তেৰ সেইটো আমি কি হ'ব এইটো ৰাউণ্ড চিন্ধিম আৰু আটাইতকৈ ডাঙৰ কিবা চোঁ ছশ সাতাশী এইটোত আমি বৰগাকাৰ চিন বা এইযোৰ চিনটো দিন এতিয়া এইটো কৰোঁ সাতশ দুই সাতশ চৈধ্য সাতশ ঊনত্ৰিছ সাতশ এক সাতশ দহ আমি যদি ভালদৰে লক্ষ্য কৰোঁ তেতিয়া আমি দেখোঁ যে শতকত প্ৰতিটোৰে কি আছে সাত আছে সাত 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 তেতিয়া আমি কি চাব লাগে দশকৰ অংকটো দশকত ইয়াত কি আছে শূন্য ইয়াত আছে এক ইয়াত আছে দুই ইয়াত আছে শূন্য ইয়াত আছে এক এতিয়া শূন্যটো সৰু কিন্তু শূন্য দুটাত আছে এইটোতো আছে এইটোতো আছে যদি দশকৰ অংকটো যদি সমান থাকি যায় তেতিয়া আমি কি চাব লাগে এককৰ অংকটো তেতিয়া ইয়াৰ এককৰ আছে দুই ইয়াত আছে এক দেন দুইতকৈ এক সৰু নিশ্চয় সাতশ একটো সৰু হ'ব আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব আমি দশকত কি চালোঁ ইয়াত শূন্য ইয়াত এক ইয়াত দুই আৰু ইয়াত এক তেনেহ'লে আমি চালোঁ দুইটোৱে ডাঙৰ তাৰমানে সাতশ ত্ৰিছটো আটাইতকৈ ডাঙৰ সংখ্যা তেনেহ'লে আমি চেনটো এইদৰে দিব লাগিব বাকস্থ এইটো কৰোঁ আঠশ ন আঠশ চৌত্ৰিছ আঠশ পঞ্চল্লিছ আঠশ চৌৱন্ন আঠশ বিয়াল্লিছ তাৰ আমি ভালদৰে লক্ষ্য কৰিলে দেখোঁ যে শতকৰ অংকটো প্ৰতিটোতে কি আছে প্ৰতিটো সংসাৰী আঠ আছে তেনেহ'লে আমি কি চাব লাগিব দহকৰ দশকটি আছে শূন্য ইয়াত আছে তিনি ইয়াত আছে চারি ইয়াত আছে পাঁচ ইয়াত আছে চারি তো শূন্য তো সরলে এই আটখনতো আটত্রয় সর সংখ্যা হব এটা আটত্রয় ডর এইটার পর উলিয়াব ইয়াত আছে দশক রঙ ইয়াত আছে চারি ইয়াত আছে পাঁচ ইয়াত আছে চারি এটা আমি দেখিল পাঁচ তো ডরি চার পাঁচ ডর সে আটশো চৌনটা হব আটক ডর এই সিনটি আমি এইদরে বাসচ বনাই দিব লাগে আমি এইটো কৰোঁ নশ ছয় নশ ষাঠি নশ ছয়ষষ্ঠি নশ ষোল্ল নশ এষষ্ঠি আমি দেখিলোঁ যে শতকৰ অংগ প্ৰতিটো দিন ন ন ন ন ন আছে তেতিয়া আমি কি চাব লাগিব দশকৰ অংকটো ইয়াত একক দশকতকৈ আছে একক দশক দশকত কি আছে ইয়াত শূন্য ইয়াত আছে ছয় ইয়াত আছে ছয় ইয়াত আছে এক ইয়াত আছে ছয় তাৰ শূন্যটো সৰু ছয় এক শূন্য সৰু সেইকাৰণে নশ ছয়টো হ'ব আটাইতকৈ সৰু সংখ্যা এতিয়া আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব ইয়াত দশকত ইয়াত ছয় আছে ইয়াতো ছয় আছে ইয়াত এক আছে এক আছে তাৰ আমি দেখিলোঁ তিনিটাতে ছয় আছে তেতিয়া আমি কি কৰিব লাগিব একক ৰংগটো চাব লাগিব ইয়াত একক ৰংগটো কি আছে শূন্য ইয়াৰ একক ৰংটো ছয় ইয়াৰ একক ৰংটো আছে ছয় তেনেহ'লে আমি দেখিলোঁ যে এই দুটাত কোন্ড ডিটা প্রিয় ছাত্ৰ ছাত্ৰীসকল তোমালোকলৈ ধন্যবাদ থাকিল ইয়াৰ পরবর্তী ভিডিঅত এই পাঠর বাকী থকা গ্রন্থমূল বুজাবলৈ চেষ্টা কৰা হব থেংক ইউ ছ মা